স্বাস্থ্য খণ্ডৰ বাবে বহু আশাৰ বতৰা বিলাই আজি স্বাস্থ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সংবাদমেল। ৰাজ্যৰ কিডনী ৰোগীসকলৰ বাবে এক বৃহৎ সকাহ দাঙি ধৰি ৰাজ্য চৰকাৰে ঘোষণা কৰিলে বিনামূলীয়া হ'ব ডায়েলাইছিছ প্ৰক্ৰিয়া। প্ৰধানমন্ত্ৰী ৰাষ্ট্ৰীয় ডায়েলাইছিছ আঁচনিৰ অধীনত ৰাজ্যৰ সকলো ৰোগীয়ে বিনামূলীয়াকৈ ডায়েলাইছিছ কৰাৰ সুবিধা লাভ কৰিব আৰু ৰাজ্যৰ 18খন চিকিৎসালয়ত উপলব্ধ হ'ব এই বিনামূলীয়া ডায়েলাইছিছ সেৱা। 14 তাৰিখৰ পৰা 20 তাৰিখৰ ভিতৰত 8টা স্থানত, নেক্সট 3 মাহত আৰু 7টা স্থানত, আৰু মেবি নেক্সট 6 মান্থত আনাডাৰ 3টা স্থানত, তাৰমানে 18 স্থানত, আমাৰ 18টা স্থানত এই প্ৰগ্ৰেমটো আমাৰ সুন্দৰ কৰি আৰম্ভ হ'ব। যিহেতু এইটো প্ৰগ্ৰেমত কোনো ৰেষ্ট্ৰিকশ্যন নাই, দুখীয়া মধ্যবিত্ত অটল অমৃতৰ কাৰ্ড থাকক নাথাকক, আয়ুষ্মান ভাৰতৰ কাৰ্ড থাকক নাথাকক, সকলোৱে এই আঁচনিটোৰ সুবিধা বিনামূলীয়াকৈ গ্ৰহণ কৰিব পাৰিব। স্বাস্থ্যমন্ত্ৰীয়ে সংবাদমেলত জনালে দেশৰ অন্যতম চিকিৎসা প্ৰতিষ্ঠান এপ'ল' হস্পিটেলছৰ সহযোগত ৰাজ্যত ৰূপায়ণ কৰা হ'ব প্ৰধানমন্ত্ৰীৰ ৰাষ্ট্ৰীয় ডায়েলাইছিছ আঁচনি। এপ'ল' হস্পিটেলে আমাৰ চিভিল হস্পিটেল আৰু মেডিকেল হস্পিটেলত তেওঁলোকে ডায়েলাইছিছ প্ৰগ্ৰেমটো ৰান কৰিব। পেচেণ্টে এটকাও দিব নালাগে, কিন্তু যিটো তেওঁলোকৰ এপ'ল'ৰ বিল হ'ব সেই বিলটো চৰকাৰে তেওঁলোকক উভতাই দিব। এই আঁচনিৰ অধীনত 90% ধন কেন্দ্ৰীয় চৰকাৰে আৰু 10% ব্যয় ৰাজ্য চৰকাৰে বহন কৰি ৰোগীক বিনামূলীয়াকৈ ডায়েলাইছিছ ব্যৱস্থা উপলব্ধ কৰোৱা হ'ব বুলি উল্লেখ কৰিলে স্বাস্থ্যমন্ত্ৰীয়ে। ফেয়াৰফেক্স ইণ্ডিয়া চেৰিটেবল ট্ৰাষ্ট এটা আছে, যোনে মেচিন বনায়। এই চেৰিটেবল ট্ৰাষ্টটোৱে অসম চৰকাৰক এই প্ৰগ্ৰেমটোৰ কাৰণে আমাক যিখিনি ডায়েলাইছিছ মেচিন লাগিব 105টা ডায়েলাইছিছ মেচিন আমাক বিনামূলীয়াকৈ আগবঢ়াইছে। পাৰ পেচেণ্ট আমি 1296 1296 পাৰ পেচেণ্ট এপ'ল' হস্পিটেলে চৰকাৰৰ পৰা ল'ব, ৰাইজৰ পৰা একো নলয়। আৰু এই 1296 টকাৰ 90% ভাৰত চৰকাৰে উভতাই দিব, 10% অসম চৰকাৰে দিব। কেমেৰা পাৰ্চন ব্ৰজেন হালৰ সৈতে পংকজ শৰ্মা, নিউজ লাইভ।